কিমান বেয়া দেশৰ চাকৰিৰ বজাৰ, এটা মাত্ৰ পদ, 30,000 ইঞ্জিনিয়াৰৰ দৌৰ, দেশৰ নিবনুৱা সমস্যা কিমান ভয়াৱহ হলে সৃষ্টি হয় এনে পৰিস্থিতি। এয়া এটা ভাইৰেল ভিডিঅ', সামাজিক মাধ্যম টুইটাৰ আদিত ব্যাপক ৰূপত ভাইৰেল হৈ পৰিছে এই ভিডিঅ'। ঘটনাৰ বিৱৰণী অনুসৰি এই দৃশ্য পুনেৰ হিঞ্জেবাৰী, বিখ্যাত ভাৰতৰ আই টি হাব হিচাপে। সেই হিঞ্জেবাৰীৰেই এটা কোম্পানী ওলাইছিল এটা পদৰ বাবে চাকৰি, আৰু সেই এটা পদৰ বাবে আবেদন দাখিল কৰিছিল প্ৰায় 3,000 ইঞ্জিনিয়াৰে, আৰু তাৰ পাছতেই এয়া কোম্পানীটোৰ সন্মুখত প্ৰায় 3,000 ইঞ্জিনিয়াৰৰ পাইচাৰি। এটা পদৰ বাবে ওলোৱা চাকৰি বিচাৰি ওলাই আহিছে 3,000 শিক্ষিত যুৱক যুৱতী। দেশত ভয়াৱহ হৈ উঠিছে নিবনুৱা সমস্যা। দেশত কৰ্মৰ অভাৱত হাজাৰ হাজাৰ নিবনুৱা যাবলৈ সাজু হৈছিল যুদ্ধ চলি থকা ইজৰাইললৈ। শেহতীয়া সময়ছোৱাত ইজৰাইললৈ যাবলৈ ওলোৱা হাজাৰ হাজাৰ যুৱক যুৱতীৰ তথ্যই পোহৰলৈ আহিছে। ইজৰাইলৰ নিৰ্মাণ খণ্ডত কাম কৰি অহা হাজাৰ হাজাৰ পেলেষ্টাইনী শ্ৰমিকক নিষিদ্ধ কৰাৰ পাছতেই ব্যাপক শ্ৰমিক সংকটত পৰিছে ৰাষ্ট্ৰখন। সেইবাবেই ভাৰতৰ পৰা শ্ৰমিক আমদানি কৰি দেশখনৰ নিৰ্মাণ খণ্ডত সৃষ্টি হোৱা সমস্যাৰে মোকাবিলা কৰাৰ চেষ্টা কৰিছে ইজৰাইলে। টাইমছ অৱ ইণ্ডিয়াৰ বাতৰি অনুসৰি ইজৰাইলৰ নিৰ্মাণ খণ্ডত শ্ৰমিক নিযুক্তিৰ বাবে উত্তৰ প্ৰদেশ চৰকাৰে আৰম্ভ কৰিছে 7-দিনীয়া নিযুক্তি প্ৰক্ৰিয়া। এই 7 দিনত ইজৰাইলৰ দলে প্ৰায় 4,600 গৰাকী শ্ৰমিকক নিযুক্তিৰ বাবে বাছনি কৰিব। তেওঁলোকে লোভনীয় পৰিমাণৰ বেতন লাভ কৰিব। এই নিযুক্তি প্ৰক্ৰিয়া সম্পন্ন কৰিব ভাৰত চৰকাৰৰ অধীনত কাম কৰা NSDC ইণ্টাৰনেশ্যনেল আৰু ইজৰাইলৰ PIBA নামৰ দুটা সংস্থাই। শেহতীয়াকৈ ইজৰাইললৈ শ্ৰমিক প্ৰেৰণৰ বাবে বাছনি প্ৰক্ৰিয়া অনুষ্ঠিত হৈছিল হাৰিয়ানাতো। সেই সময়ত সংবাদ মাধ্যমত নিযুক্তি বিচাৰি অহা যুৱকে কৈছিল, ইজৰাইলত এটা চাকৰি পাইছো, একো নথকাকৈ পৃথিৱীৰ যিকোনো এটা ঠাইত চাকৰি এটা পোৱাটো বেছি ভাল। মই ইজৰাইলৰ যুদ্ধৰ কথা জানো, কিন্তু এটা চাকৰিৰ অভাৱত ইয়াত ভোকত মৰাতকৈ ইজৰাইলত এটা চাকৰিৰ সৈতে যুদ্ধত মৰাই বেছি ভাল। ভাই বিল্ডিং বগেরা হওয়া ড্যামেজ পে সেফ জোন কড়ি মুশকিল হোগি বেশ ঘর কি হালাত কি বজে সব কু যা রা ভাই। নিউজ ডেস্ক রিপোর্ট, দা ক্রস কারেন্ট। আমার পরিয়ালর মান সম্মান বংশ মর্যাদা তোরে মনে বিচরা কামটে ক্ষতি করি। হিজ গ্রোন আপ নাও, সো হি কি করিব কি নকৰিব হেতু তার সম্পূর্ণ অধিকার আছে। ফটো মানে আপনি কোনখন ফটোর কথা কৈছে? আই এম নেচারালি বর্ন লাইক দিস, মই ইচ্ছা কৰিও ইয়াক চেঞ্জ কৰিব নোৱাৰো। আমাৰ সো কল সোসাইটিয়ে এনেকুৱা ৰিলেশ্যনশ্বিপক কি স্বীকৃতি দিয়ে তুমি ভালকৈ জানা? মোৰ ওপৰত তোমাৰ বিশ্বাস নাই নেকি? মই কোনো ক্ৰাইম বা অফেন্স কৰা নাই। মই যি কৰিছোঁ সেইটো আইনৰ ফালৰ পৰা সম্পূৰ্ণ লিগেল। আপুনি মোক ইম'চনেলি ব্লেকমেইল নকৰিব বিচাৰ। মই তোমাক সহ্য কৰিছোঁ দুদু। তই বুজা ল'ৰা, তই জান মই কি ক'ব বিচাৰিছোঁ তোক। সকলো কামৰে এটা সময়, আমি যদি সদায় নিজেই নিজকে নিষিদ্ধ কৰি ৰাখোঁ এই সমাজখন কোনে বুজাব? আমি য'তে যি পৰিস্থিতিতে নাথাকোঁ কিয় আমাৰ হৃদয় পৃথক হ'ব পাৰে জানো? মই ভাবোঁ তোমালোকৰ এই ভালপোৱা কেৱল কামনাতে সীমাবদ্ধ। I find him a different person nowadays, you know. মানে বেলেগ কোনোবাহে যেন। লোকৰ ল'ৰাই ঘৰলৈ বোৱাৰী আদৰি আনি আৰু আমি কষ্টখিনি, মোৰ আঘাতবোৰ তুমিও বুজি নাপালা।